প্রান্তে প্রান্তে বানর সংহার বানত প্লাবিত 19খন জেলার 48টা রাজস্বক্র এই পর্যন্ত বানত মৃত্যু হয়েছে 26জন লোকর 3 শতাধিক গাঁত বান পরিস্থিতিয়ে ভয়ঙ্কর রূপ লৈছে ঠায়ে ঠায়ে নৈর গড়া খুলিছে মথাউরি সিগি গাঁৱে গাঁৱে সুমাইছে পানি মঙ্গলদৈ সিপাঝাৰ টিহু নগাঁৱৰ কামপুৰ করিমগঞ্জ শিলচৰ হাইলাকান্দি নলবাৰী বঙাইগাঁও আদিত বানৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে কালৰূপী বানে ৰঙিয়াৰ উদিয়ানত সংহাৰী ৰূপ ধাৰণ কৰিছে চতুৰ্থ দিনাও অব্যাহত আছে বৰলীয়া নৈৰ তাণ্ডৱ বানত ডুব গৈছে অঞ্চলটোৰ ঘৰ দুৱাৰ পথ সকলো কোনোৱে যদি বিছনাৰ ওপৰত বিছনা জোৰা দি আশ্ৰয় লৈছে আন কোনোৱে আকৌ ৰেল লাইনত আশ্ৰয় লৈছে বৰলীয়া নৈৰ প্ৰলয়ংকৰী বানত শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ বিনষ্ট হৈছে যোৱা 4 দিনে বানত কংবকাই এতিয়া অঞ্চলটোত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ঘৰত পানী সোমাই পুৰা একদম হেৰি হৈ গৈছে ৰাস্তা ঘাটো পানী ল'ৰা ছোৱালী স্কুললৈ যাব নোৱাৰে খাবৰ অভাৱ এই ৰেল লাইনত থাকিব লগা হৈছে শিশু খাদ্য যোগান ধৰা হৈছে একো দিয়া নাই চৰকাৰৰ ফালৰ পৰা একোৱেই পোৱা নাই এই বহুত সমস্যা হৈছিল আমাৰ খাবৰ অভাৱ তাৰমানে গৰু ছাগলৰ পৰা আধাৰ দিয়া পৰা নাই বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈ পৰিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বনাঞ্চলখনৰ 57টা বন শিবিৰতে 1খনকৈ হাত নাওৰ ব্যৱস্থা কৰিছে কৰ্তৃপক্ষই লগতে যিকোনো মুহূৰ্ততে উদ্ভৱ হ'ব পৰা বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কৰি ৰখা হৈছে 3খন স্পীড ব'ট 60খন হাত নাও আৰু 1খন মেকানাইজ ব'ট বনাঞ্চলখনৰ 50টা হাইলেণ্ডতে জীৱ জন্তুৱে বানৰ সময়ত খাব পৰাকৈ পৰ্যাপ্ত ঘাঁহ থকাৰ কথা উল্লেখ কৰি বনাঞ্চলিক বিষয়াগৰাকীয়ে কয় যে 7টা ৰোড কাম হাইলেণ্ডত আশ্ৰয় ল'ব জীৱকুলে ইফালে বৰুণটিকা আৰু মিহিমহত হাতী কেম্প স্থাপন কৰা হৈছে সম্পূৰ্ণৰূপে আমি সকলো মিলি পেলাই সম্পূৰ্ণ প্ৰস্তুত হৈ আছো যিহেতুকে বান পৰিস্থিতিৰ লগত মোকাবিলা কৰিবলৈ করিমগঞ্জৰ বান পৰিস্থিতি ক্ৰমাৎ ভয়াবহ হৈ উঠিছে ফেনে ফুটুকাৰে বাঢ়ি অহা লংগাই নৈৰ বাঢ়নি পানীত উটি গ'ল এটা পথ লংগাই নৈৰ কোবাল সুতে উটুৱাই নিয়ে নীলাম বজাৰ ফকিৰা বজাৰ গড়কাপ্তানি পথটোৰ কিছু অংশ পথটোৰ পৰা 10 মিটাৰমান উটুৱাই নিয়াৰ ফলত বিচ্ছিন্ন হৈ পৰে যোগাযোগ কেইবাখনো গাঁৱলৈ যোৱা একমাত্ৰ পথটো উটুৱাই নিয়াৰ ফলত সহস্ৰাধিক লোকৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অঞ্চলটোত ব্যাহত হৈ পৰিছে যোগাযোগ ব্যৱস্থা পথটো উটুৱাই নিয়াৰ ফলত দুয়োফালে আবদ্ধ হৈ পৰিছে যান বাহনসমূহ ইফালে প্ৰশাসনে ফকিৰা বজাৰ নীলাম বজাৰ পথত সকলো ধৰণৰ যান বাহনৰ চলাচল অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিছে ডিপাৰ্টমেণ্টৰ লেংগুৱেজৰ কাৰণে আজি মোৰ পুৰা এভিডেন্সিয়েল পুৰা ফ্লাড এফেক্টেড হৈ আছে ৰাস্তা বন্ধ হৈ আছে মানুহ বিমাৰ চিমাৰ আছে মৰা হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাতো বানৰ তাণ্ডৱ প্ৰথমটো বানতে বুৰ গ'ল বাইহাটা চাৰিআলিৰ 3খনকৈ গাঁও জলবন্দী 5 শতাধিক পৰিয়াল প্ৰায় অৰ্ধশতাধিক পৰিয়ালৰ ঘৰ পানীৰ তলত প্ৰথমটো বানত বুৰ গ'ল মুকুন্দপুৰ মুক্তাপুৰ আদি গাঁও যোগাযোগৰ বাবে থকা পথটিও ভাঙি দিলে বানে যাৰ বাবে এতিয়া যোগাযোগ ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ গাঁওকেইখনৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কামৰূপৰ আয়ুক্ত কাৰ্যালয়ত কৃত্ৰিম বান কামৰূপ জিলা ক্ৰীড়া বিষয়া কাৰ্যালয় আৰু জিলা স্বাস্থ্য বিভাগৰ কাৰ্যালয়েও পানীয়ে বুৰাই পেলাইছে কৃত্ৰিম বানৰ ফলত কাৰ্যালয়লৈ পানী গচকি অহা যোৱা কৰিবলগীয়া হৈছে কৰ্মচাৰীয়ে ইপিনে কামৰূপ সত্ৰ ন্যায়াধীশৰ কাৰ্যালয় চৌহদতো পানী উঠাত অতি কষ্টেৰে আদালতৰ চৌহদলৈ আহি কৰ্মচাৰী আৰু স্থানীয় ৰাইজে কাম কৰিবলগীয়া হৈছে
এই অফিসত এনেকে পানির উপরতে আছো আর উপায় তো নাই অফিস করিবই লাগিব তিন দিনে হল আজি পিণ্ডাকান্দি আৰু বৰহমপুৰ সমষ্টিৰ অন্তৰ্গত যমুনামুখৰ বানপীড়িত অঞ্চল পৰিদৰ্শন সাংসদ কামাখ্যা প্ৰসাদ দাসা আৰু বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীৰ সংশ্লিষ্ট বিভাগৰ বিষয়ববীয়াৰ সৈতে বাৰ্তালাপ কৰি শীঘ্ৰে ভঙা মথাউৰি নিৰ্মাণ আৰু কপিলী নৈৰ কাষৰ ৰাস্তা নিৰ্মাণ কৰাৰ নিৰ্দেশ দিয়ে বিধায়ক জিতু গোস্বামীয়ে আৰু এইফালটোৰ যিটো আমাৰ অসমমালাৰ যিটো ৰাস্তা হ'ব এইটো আমি ওখ কৰি পেলাই একেবাৰৰ কাৰণে কেতিয়াও যেন বানপানী ভৱিষ্যতে নহয় সেই সমস্যাটো দূৰ হ'ব আনহাতে গোৱালপাৰা জিলাতো অপৰিৱৰ্তিত বান পৰিস্থিতি ৰংচাই জুৰি গাঁৱৰ বৰ্মনপাৰাত প্ৰায় শতাধিক পৰিয়াল আজিও বানৰ কবলত খাদ্যৰ অভাৱত ভুগিছে পশুধন উল্লেখযোগ্য যে ৰাজ্যত এই পৰ্যন্ত বানত মৃত্যু হৈছে ২৬জন লোকৰ ইফালে পাহাৰীয়া জিলা দিবাহাচাও কাৰ্বি আংলঙৰো ঠায়ে ঠায়ে বানত প্লাবিত হৈছে সমান্তৰালকৈ ভূমিস্খলনীয় মাৰাত্মক ৰূপ ধাৰণ কৰিছে পাহাৰীয়া জিলা দুখনত নিউজ ডেস্ক ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট